এই মুহূৰ্তত আমাৰ হাতত কেইটামান নতুন খবৰ আহি পৰিছেহি যিহেতু আমি প্ৰথমতে কৈছিলোঁ যিহেতু গোটেই ঘটনাটো ছিংগাপুৰত ঘটিছে কোনোবাই কৈছিল পেৰা ড্ৰাইভিং কোনোবাই কৈছিল স্কুবা ড্ৰাইভিং কিন্তু এতিয়া যিখিনি খবৰ আমাৰ হাতলৈ আহিছে তাত যিসকল আছে পেৰাড্ৰাইভিং স্কুবা ড্ৰাইভিং এটাও নহয় পেৰাগ্লাইডিং বা স্কুবা ড্ৰাইভিং এটাও নহয় আচলতে আজি অনুষ্ঠান আছিলে সন্ধিয়া আৰু ছিংগাপুৰস্থিত যিখিনি অসমীয়া মানুহ আছিলে তেলত অকণমান সময় আছিল তেখেতসকলে এটা এখন নাও ভাড়া কৰি এটা আইলেণ্ড ঘূৰিবলৈ গৈছিল ফুৰিবলৈ গৈছিল তাত যেনেকৈ যাব পাৰি যায় আৰু তাতে জুবিন গাৰ্গ আছিলে আৰু কোনো কোনো মানুহ আছিলে সেই ফুৰিবলৈ যাওঁতেই এঠাইত ৰুব পাৰি ৰওঁতে তাত নামিব পাৰি সাঁতুৰিব পাৰি জুবিন গাৰ্গৰ কথাটো সকলোৱে জানেই এতিয়া নাওখন দি গৈ আছিল আমাৰ প্ৰত্যক্ষদৰ্শীয়ে কোৱা মতে যিসকল এতিয়া হাস্পতালত আছে যে তেওঁ পানীত নামিব বিচাৰিলে প্ৰথমতে লাইফ জেকেট পিন্ধি পেলাই তেওঁ পানীত নামিলে নামি পেলাই সাঁতুৰিছে সাঁতুৰি পেলাই উঠি আহিলে উঠি আহি পেলাই বিভিন্ন ধৰণৰ ধেমলীয়া কথা কৈছে তহঁতি সাঁতুৰিব নাজানো মই সাঁতুৰিব জানো মই সৰুৰ পৰা সাঁতোৰোঁ মই এইখিনি যিকেইদি তেখেতে স্বভাৱ সিদ্ধভাৱে কয় তাৰপিছত আকৌ কথা পতা হ'ল খন আকৌ চলিল আকৌ অলপ দূৰ গৈ তেনেকুৱা এটা ষ্টেচন আছে আকৌ সেইটো ষ্টেচনত তেওঁ নামিল নামি পেলাই সাঁতুৰি থাকোঁতেই দেখা পোৱা গৈছে তেখেতে মুখেৰে ফেন ওলাইছে বা তাৰপিছতেই গোটেই অসুস্থ হৈ পৰিছে গোটেই বস্তুখিনি আচলতে এতিয়া হয়তো পৰৱৰ্তী তথ্য অহালৈকেহে আমি গম পাম গোটেই কথাখিনি আচলতে তেনেকুৱা কোনো ধৰণৰ ড্ৰাইভিং নহয় কিন্তু তেওঁলোক ফুৰিব গৈছিল আচলতে যিসকল অসমীয়া মানুহ তাত আছে তেখেতসকলে লৈ গৈছিল আৰু সময় আছিল নিশাৰ ভাগলৈ অনুষ্ঠান আছিল আৰু তাৰ মাজতেই হঠাৎ উইডিন টু থ্ৰী মিনিটছত সেই ঘটনাটো সংঘটিত হ'ল যোন যিটো কথা কোনেও আমি বিচৰা নাছিলোঁ আৰু তথাতোকে তেওঁ হস্পিটেললৈ লৈ যোৱাৰ সময়লৈকে মানুহজনৰ পালছ আছিল বুলি আমি তেখেতসকলে উল্লেখ কৰিছে আৰু হস্পিটেল গৈ পোৱাৰ পিছত আৰু লাহে লাহে সেয়া নাই আৰু এই মুহূৰ্তত তেখেত হস্পিটেলৰ মৰ্গতেই আছে আৰু পৰৱৰ্তী সময়ত কেতিয়া কেনেকৈ কি কি কৰা হ'ব সেই আনুষ্ঠান আনুষ্ঠানিকতাখিনি বৰ্তমান অব্যাহত আছে সম্ভৱ হৈছে নেকি কাৰণ পবিত্ৰ মাৰ্কেইটা ডাঙৰীয়া আমাৰ এগৰাকী মন্ত্ৰী তেওঁ যদি মই তেখেতসকলৰ লগত যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰি আছোঁ পৰা নাই কিন্তু তাত যিসকল মানুহ আছে বিশেষকৈ অসমৰ যিসকল মানুহ সেই বোটখনত আছিল তাৰ এজন মানুহৰ লগতে আমি কথা চথা পাতিছোঁ বা এতিয়াও হস্পিটেলত যিসকল অসমৰ দুই এক আছে মানে অসমৰ পৰা যোৱা বা তাত থকা অসমীয়াসকলো আছে গতিকে পৰৱৰ্তী কেনেকৈ কি হয় গোটেই প্ৰক্ৰিয়াটো আমি কিছু সময়ৰ পিছত আপডেট কৰিব পাৰিম বুলি আমি ভাবিছোঁ